প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ অৱস্থা অতিকে গুৰুত্বৰ যিকোনো মুহূৰ্ততে হয়তো অনাকাংক্ষিত খবৰ আহিব পাৰে বেয়া খবৰ আহিব পাৰে কিন্তু আজি আমি এই মুহূৰ্তত দেখুৱাইছোঁ তৰুণ গগৈয়ে দ্বিতীয় শ্ৰেণীত অধ্যয়ন কৰা এইখন বিদ্যালয় তেওঁ তিতাবৰৰ ৰঙাজনৰ পৰা দ্বিতীয় শ্ৰেণী উত্তীৰ্ণ হৈ যোৰহাটত এইখন বিদ্যালয়ত তৃতীয় শ্ৰেণীত তেওঁ নামভৰ্তি কৰিছিলে যোৰহাট হাই মাদ্ৰাছা স্কুল আৰু সেই সময়ত এই বিদ্যালয়ৰ নাম আছিলে যোৰহাট টাউন এম ই মাদ্ৰাছা আৰু আজি আমি দেখুৱাইছোঁ এইখন বিদ্যালয়ত যিখন বিদ্যালয়ত তৰুণ গগৈয়ে তিতাবৰৰ ৰঙাজনৰ পৰা দ্বিতীয় শ্ৰেণী উত্তীৰ্ণ হৈ তৃতীয় শ্ৰেণীত নামভৰ্তি কৰিছিলে আৰু আজিও বিদ্যালয় কৰ্তৃপক্ষই তৰুণ গগৈ নামভৰ্তি কৰা সেই যিখন ৰেজিষ্টাৰ বহী তেওঁলোকে ইয়াত অতি সযতনে ৰাখিছে আমি ৰেজিষ্টাৰ বহীখন প্ৰত্যক্ষ কৰিলোঁ তৰুণ চন্দ্ৰ গগৈ পিতা কনক চন্দ্ৰ গগৈ তেওঁলোকে ৰঙাজনৰ পৰা ইয়ালৈ আহিছিলে দ্বিতীয় শ্ৰেণী উত্তীৰ্ণ হৈ অহাৰ পাছত তেওঁক ইয়াত তৃতীয় শ্ৰেণীত নামভৰ্তি কৰা হৈছিলে আমি যিখন ৰেজিষ্টাৰ বহীত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ নাম ইয়াতে অন্তৰ্ভুক্ত হৈ আছে আমি ৰেজিষ্টাৰ বহীখন দেখুৱাইছোঁ এতিয়া 1944 চনৰ এইখন ৰেজিষ্টাৰ বহী আৰু 1944 চনৰ এইখন ৰেজিষ্টাৰ বহী এতিয়াও তেওঁলোকে সযতনে ৰাখিছে এয়া দেখুৱাইছে গণেশে দেখুৱাইছে এয়া হৈছে ছিৰিয়েল নাম্বাৰ 185 তৰুণ কুমাৰ গগৈ এয়া পিতা কমল চন্দ্ৰ গগৈ তেওঁ চাকৰি কৰিছিলে আৰু তেতিয়া তেওঁ দেখা গৈছিলে এয়া ৰঙাজান এল পি স্কুলৰ পৰা দ্বিতীয় শ্ৰেণী উত্তীৰ্ণ হৈ তৃতীয় শ্ৰেণীত যোৰহাট টাউন এম ই মাদ্ৰাছাত তেওঁ নামভৰ্তি কৰিছিলে বিদ্যালয় কৰ্তৃপক্ষই এই ৰেজিষ্টাৰ বহীখন অতি সযতনে আজিও ৰাখিছে নাই আমি তেখেত আমাৰ যে অসমৰ এজন প্ৰাক্তন মুখ্যমন্ত্ৰী আছিলে আৰু এইখন আমি সযতনে এইকাৰণেই ৰাখিছোঁ যে আমাৰে সৌভাগ্য যেন আমাৰ তেনেকুৱা এজন চিফ মিনিষ্টাৰ আমাৰ ইয়াত পঢ়ি অধ্যয়ন কৰি গৈছে সেইকাৰণে আমি বহুত গৌৰৱান্বিত কৰোঁ গৌৰৱ অনুভৱ কৰোঁ আৰু এই মুহূৰ্তত যদি এইটো খবৰ সঁচাকৈয়ে এতিয়া আমি পাইছোঁ আপোনালোকৰ মুখে তেতিয়াহ'লে আমি যথেষ্ট দুখ প্ৰকাশ কৰিছোঁ আৰু আমি সকলোৱে মৰ্মাহত হৈছোঁ আজি আমি আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী আমাৰ বিদ্যালয়ত যোৰহাট টাউন এম ই মাদ্ৰাছাত ইয়াতে পঢ়িছিল 1944 চনত কিন্তু তেখেতৰ বৰ্তমান অৱস্থাটো একেবাৰে সংকটজনক বুলি জানি আমি বিদ্যালয় তৰফৰ পৰা সকলো শিক্ষক শিক্ষয়িত্ৰী আমি তথা কৰ্মচাৰীবৃন্দ ছাত্ৰ ছাত্ৰীসকল একেবাৰে মৰ্মাহত হৈছোঁ ৰেজিষ্টাৰ বহীখন আপোনালোকে সযতনে আজিও ৰাখি হয় আমি অতদিনৰ পৰাই সযতনে তেখেতৰ নামটো আমি ইয়াত সন্নিৱিষ্ট কৰি ৰাখি থৈছোঁ